মাত্ৰ 32 বছৰ বয়সতে মহাপ্ৰয়াণ ঘটা কৰ্মবীৰ চন্দ্ৰনাথ শৰ্মাই সমাজলৈ দি যোৱা অৱদানক স্মৰণ। 1922 চনৰ 20 জুলাই দিনটোতেই জীৱনৰ মাত্ৰ 32 বছৰ বয়সতে মৃত্যুক আঁকোৱালি লৈছিল কৰ্মবীৰ চন্দ্ৰনাথ শৰ্মাই। মহাপ্ৰয়াণৰ দিনটোত এইগৰাকী অসমীয়া জাতীয় জীৱনৰ পুৰোধা প্ৰবীণ স্বাধীনতা সংগ্ৰামী মহান মনীষীক গভীৰ শ্ৰদ্ধাৰে স্মৰণ কৰে কৰ্মবীৰ চন্দ্ৰনাথ শৰ্মা আৰু লোকনায়ক অমিয় কুমাৰ দাস স্মৃতি ৰক্ষা সমিতিয়ে। স্মৃতি দিৱস উপলক্ষে তেজপুৰ সাহিত্য সভা ভৱনত আয়োজিত অনুষ্ঠানত চন্দ্ৰনাথ শৰ্মাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰা হয়। বিশিষ্ট শিক্ষাবিদ ডক্টৰ অবনী শৰ্মা, তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ৰমেশ কলিতা প্ৰমুখ্যে বহু বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰা অনুষ্ঠানত আন এগৰাকী বিশিষ্ট শিক্ষাবিদ শোণিতপুৰ জিলা সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়াই মুখ্য বক্তাৰূপে উপস্থিত থাকে। জ্যেষ্ঠ সাংবাদিক আৰু সমিতিৰ সাধাৰণ সম্পাদক মনোজ বৰাই আদধৰা আৰু প্ৰথমে উদ্দেশ্য ব্যাখ্যা কৰি ভৱিষ্যতৰ প্ৰজন্মৰ মাজত চন্দ্ৰনাথ শৰ্মাৰ বিৰল কৰ্মৰাজিক পৰিচয় কৰাৰ বাবে লোৱা কাৰ্যপন্থা সম্পৰ্কে বহলাই কয়। স্মাৰক বক্তৃতা আৰু স্মৃতিসভাত চন্দ্ৰনাথ শৰ্মাৰ পৰিয়ালৰ সদস্য বিশিষ্ট বয়নশিল্পী ননিমাই শৰ্মাক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। আনহাতে অসমৰ জাতীয় জীৱনলৈ চন্দ্ৰনাথ শৰ্মাৰ অৱদান আৰু বৰ্তমানত জাতীয়তাবাদী চিন্তাধাৰাৰ প্ৰাসংগিকতা শীৰ্ষক আলোচনাচক্ৰত জিলা সাহিত্য সভাৰ সভাপতি তথা সাহিত্যিক ডক্টৰ ভূপেন শইকীয়াই অসম সাহিত্য সভা, অসম ছাত্ৰ সন্মিলন আৰু ভাৰতীয় জাতীয় কংগ্ৰেছৰ অসম ৰাজ্যিক সমিতি গঠন কৰোতা জাতিৰ পিতা মহাত্মা গান্ধীক অসম তথা তেজপুৰলৈ আমন্ত্ৰণ কৰি অনাৰ আঁৰৰ ব্যক্তিজনৰ জাতীয় প্ৰেম আৰু দেশ জননীৰ সুৰক্ষাৰ বাবে কৰা পৰিশ্ৰম আদিৰ বিশেষ ব্যাখ্যা কৰে। লগতে দণ্ডিনাথ কলিতা, লক্ষ্মীধৰ শৰ্মা আৰু লক্ষ্মীনাথ বেজবৰুৱা, অম্বিকাগিৰি আদি কেইবাজনো চিন্তাবিদে মিলি উলিওৱা আছাম বিলাসিনী, চেতনা, জেউতি, উষা আলোচনীৰ জন্মদাতা আৰু চেতনাৰ সম্পাদনা আৰু অদম্য সাহসিকতাৰ প্ৰতীক চন্দ্ৰনাথ শৰ্মাৰ আজন্ম প্ৰতিভা আৰু কৰ্মৰাজিৰ ওপৰত বিশেষভাৱে আলোকপাত কৰে। অনুষ্ঠানত ছাত্ৰ সংগঠন আৰু কেইবাটাও জাতীয় সংগঠনৰ প্ৰতিনিধিৰ লগতে উপস্থিত থকা কেইবাগৰাকীও কবি সাংবাদিকে কৰ্মবীৰৰ প্ৰতিচ্ছবিত শ্ৰদ্ধা জ্ঞাপন কৰে। সমিতিৰ সভাপতি সাহিত্যিক আইনজীৱী বিপিন কটকীয়ে পৌৰাহিত্য কৰা এই অনুষ্ঠানত জ্যোতি প্ৰসাদৰ দেশপ্ৰেমূলক গীত অ' আমাৰ গাঁও, আমাৰ গাঁৱৰ মান ৰাখি মৰিবলৈ যাওঁ গীতেৰে পৱন নাথৰ পৰিচালনাত শিল্পীসকলে সমবেত কণ্ঠত পৰিৱেশন কৰি সকলোকে আপ্লুত কৰে। চন্দ্ৰনাথ শৰ্মা স্মৃতি ৰক্ষা সমিতিৰ মাননীয় সদস্যসকলৰ অশেষ চেষ্টাত আজিৰ এই দিনটোত, আজি 20 জুলাই তাৰিখে
তেজপুর সাহিত্য সভা ভবনত যা স্মৃতিচারণ সভা অনুষ্ঠিত হল, সেই স্মৃতিচারণ সভাত উপস্থিত থাকা যখন গণ্যমান্য ব্যক্তিয়ে আজি আহি উৎসাহ উদ্দীপনার এই অনুষ্ঠানটি পাতিলে, তার কারণে মানে আয়োজকসক তেজপুর সাহিত্য সভার সভাপতি হিসেবে মানে ধন্যবাদ জ্ঞাপন করছো। আর রাইজে তেজপুর রাইজে যে চন্দ্রনাথ শর্মাক যাতে পাহরি না যায়, তখেতর যির্ভীক সাহসী যে বক্তৃতা জাতীয় প্রেম, বিশেষ করে যা অনুষ্ঠানের সভাপতি সম্পাদক আছিল, তার যাক অভিভাষণ দিছিল, সেই অভিভাষণবিলাকতে জাতীয় প্রেমটি মানে ভাবো তাত উজ্জীবিত হয়ে আছে। আর বিশেষ করে আজ জাতির কারণে যখন করে গেল তার উপরভাবে ভারতবর্ষর স্বাধীনতা আন্দোলনতো তখেতে অহযোগ আন্দোলনত গুড়ি ধরেছিল, গতি মহাত্মা গান্ধী গিয়ালয় লই আহিছিল আর আমার তরুণরাম ফুকনের দেবভক্ত তরুণরাম ফুকনের ঘরত রাখি রাতেপাই বিদেশী বস্ত্রবিল জোগার করে একে মুঠে মহাত্মা গান্ধীয়ে তার জুই জ্বলাই দিছিল। আর এই আন্দোলনে অহযোগ আন্দোলনে ডাক ডাক জ্বলি উঠিছিল আর আমার ডেকাচামে পার্যমানে গোটেই সকলে অংশগ্রহণ করে আই ভারতীক স্বাধীনতা লাভের ক্ষেত্র যিখিনি আমার অবদান আগবালে আর মহাত্মা গান্ধী ইয়ালে আনি তেজপুরলৈ আনিছিলে, এই গোটেইখিনি কথা বিশেষ করে আমার সাহিত্য সভার 1920 সনের যখন একটা অধিবেশন হয়েছিল চতুর্থ অধিবেশন, সেই অধিবেশনতে এই ডেকা লড়াজনে তখেতে সভাপতির আসন গ্রহণ করেছিল, সম্পাদক নয় ভুল আছে কিছুমান, কিন্তু এই সভাপতির আসন গ্রহণ করে আর তার যে উজ্জীবিত যদি ভাষণ দিছিল আর মানে ভাবো তেতিয়াই তেজপুরেরপরাই গোটেই ব্যাপী গৈছিল তেখেতর ভাষার লালিত্য, তেখেতর যে উদ্দীপনাময় ভাব রাখি আর তাকে সারগত করে নতুন প্রজন্ময় সেই সময়ের প্রজন্ময় আগবাড়ি আহিছিল। আর আজির প্রজন্মও চন্দ্রনাথ শর্মাক যেটা পাহরি না যায় আমার নবপ্রজন্ময়, আর যাতে চন্দ্রনাথ শর্মার এই তিথিতে আমার উদযাপন সমিতির লগতে সহযোগ করে অন্তত আমার নবপ্রজন্ম কেনকে আগবাড়ি যাব পারে, অসমিয়ার কারণে সেবা আগবাড়াব পারে, মই এটু কামনা করি মোর চুমু ভাষণ ইয়াতে সামৰিছো, ধন্যবাদ। অসমৰ জাতীয় সংগীতেৰে সমাপ্ত হোৱা এই কৰ্মবীৰৰ স্মৃতিচাৰণ সভাত সমিতিৰ উপসভাপতি শেখ চাহাবুদ্দিনে উপস্থিত সকলোকে শলাগ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে। তেজপুৰৰ পৰা ৰবীন্দ্ৰ কুমাৰ বৰা, ৰিপৰ্ট পি আই নিউজ।